স্মৃতি ব্লগছৰ আন এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি ওলাইছোঁ দুলীয়াজানৰ ভিডিঅ' এটা বনাবলৈ। দুলীয়াজান চবেই জানে আৰু আমাৰ পৃথিৱী বিখ্যাত আৰু আমাৰ গোটেই অসমতে জনাজাত যে দুলীয়াজানখন আমাৰ তৈলনগৰী বুলি কোৱা যায়। আহকচোন চবকে দেখাওঁ আমাৰ দুলীয়াজানখন কেনেকুৱা। দুলীয়াজানৰ চবতকৈ প্ৰথম আহিবলৈ হ'লে আমি দুলীয়াজানলৈ অহা মেইন ৰাস্তাটো পৰা আৰম্ভ কৰাটো মই ভাল বুলি ভাবিলোঁ। এই দেখিছে এইফালে আপোনাৰ এইফালৰ পৰা আপুনি ডিব্ৰুগড়ৰ পৰা আহিব পাৰে। ডিব্ৰুগড় পৰা আহি এইটো আমাৰ ৰেলৱে ফাটক। এই ৰেলৱে ফাটক পাৰ হৈ আমি দুলীয়াজানৰ টেৰিটৰীত সোমাম। আহকচোন গৈ থাকোঁ, দুলীয়াজানখন কেনেকুৱা আপোনালোককো দেখাওঁ। এতিয়া ৰিচেণ্টলি আপুনি আগত দেখিলে ভিডিঅ'টো, ইণ্টাৰচিটি আহিছে, ক্ৰছিং কৰিছে দুলীয়াজান ৰেলৱে ষ্টেচনত। দুলীয়াজানলৈ অহা এইটো আমাৰ ৰোডৱে আৰু ৰেলৱেটো আপোনাৰ টুৱাৰ্ড আপোনাৰ নাহৰকটীয়া ফালৰ পৰা আহিব পাৰে। নাহৰকটীয়া পাৰ হৈ এই দুলীয়াজান ষ্টেচনৰ এইটো আপোনাৰ সন্মুখ। এতিয়া ৰেলৱে ক্ৰছিং থকাৰ কাৰণে অকণমান ভিৰ হৈছিলে। এইডোখৰ আমাৰ ৰেলৱে ষ্টেচনৰ এণ্ট্ৰি গেট। আপোনাৰ এবাৰ দেখাই আনো ৰেলৱে আমাৰ ৰেলৱে ষ্টেচনটোনো কেনেকুৱা। এয়া দুলীয়াজান ৰেলৱে ষ্টেচন। ষ্টেচনটো যথেষ্ট সৰু। ইয়াত আপোনাৰ মেইলবিলাক ৰখে। বাকী আমি এতিয়া ষ্টেচনৰ পৰা ওলাই আমি দুটা ৰাস্তা পাম। এটা ৰাস্তা আপোনাৰ যায় অইল ইণ্ডিয়া কলনীলৈ আৰু এটা ৰাস্তা আপোনাৰ অইল ইণ্ডিয়া মেইন অফিচলৈ। গোটেই দুলীয়াজানৰ ভিডিঅ'খিনি গোটেই এৰিয়াটোতো মই কভাৰ কৰিব নোৱাৰিম, কিন্তু টাউন ভাগ মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। টাউনৰ যিমানখিনি এৰিয়া হয় এইখিনি মাৰ্কেট এৰিয়াই পৰে আপোনাৰ। এয়া প্ৰথম আপুনি দেখা পাইছে এইফালে এটা ৰাস্তা যায়, সেই ৰাস্তাটোৱে আপুনি কলনীলৈ যাব পাৰে। এইটো এইফালে আমি এতিয়া ঘূৰিম। এইখন হ'ল ভৱানী গগৈ মাৰ্কেট বুলি কয় ৰাইট হেণ্ডত, আৰু দুয়ো ছাইডে ভৱানী গগৈ মাৰ্কেটেই হয়। এইটো ৰাস্তা চিধা গ'লে আমি এণ্ডিং আমাৰ হয়গৈ আপোনাৰ টিপলিং বোলা জেগাটুকুৰা। এইখিনি গোটেইখিনি মাৰ্কেট এৰিয়া পৰে। গধূলি সময়ত আমাৰ দুলীয়াজানত অলপ ভিৰ ভাৰ হয় যিহেতু চব গোটেই দিনভৰ মানুহখিনিয়ে চব চাকৰি কৰি থাকে আৰু গধূলি সময়তে মানুহখিনি টাউনলৈ ওলাই মেলি আহে বজাৰ পাতি কৰিবলৈ, সেইকাৰণে ভিৰ ভাৰটো হয়। আৰু দুলীয়াজানত বিশেষকৈ আপোনাৰ গাড়ী হুজুমটো বহুত বেছি, গতিকে প্ৰত্যেকজন মানুহৰে আপোনাৰ একোটাকৈ এখন গাড়ী আছে আৰু বৰষুণ দিলেতো আপুনি যথেষ্ট ভিৰে হৈ যায়। চবেই নিজৰ বাহন লৈয়ে ওলাই আহে। জেগাটো আমাৰ এৰিয়াটো যথেষ্ট সৰু আৰু এই ওৱান ৱে কৰি দিয়াৰ পৰা আপোনাৰ পাৰ্কিঙৰ অকণমান সমস্যা সন্মুখীন কৰিব লগা হয়, কেলেকি জেগাটো ৰাস্তাটো সৰু হৈ যায়। এই আমি পাইছোঁ এখন চেঙেলী মাৰ্কেট বুলি কয়। চেঙেলী মাৰ্কেটৰ পৰা আহি আমি
এতিয়া আপোনালোকক দেখাম আমাৰ দুলিয়াজানৰ সবচে ধুনীয়া এখন 3 ষ্টাৰ হবনে 4 ষ্টাৰ এখন হোটেল বনাইছে নামটো ৰাখিছে হোটেল অয়েল ফিল দেখিছে এখন দুলিয়াজান অয়েল ফিল হোটেল হয় ইয়াৰ ভিডিও সেপারেটকে আহিব ইয়াৰ ভিতৰত কেনেকুৱা হ'ব ধুনিয়া হোটেলখন ভিতৰত সুইমিং পুল ৰেষ্টুৰেন্ট এমিউজমেন্টৰ সব বস্তু আছে ইয়াত ইয়াৰ দুলিয়াজানত ট্ৰেড ফেয়াৰ লাগি আছে দুলিয়াজান ট্ৰেড এক্সপো বুলি আমাৰ বিবাহ ভবন বুলি কয় যায় আগতে এটো আপোনার আসলে হল আমার সিনেমা হল আসলে এডোখ এরিয়া আপনার কয় ডেইলি বাজার ডেইলি বজাৰৰ পৰা আহি আমি আমাৰ দুলিয়াজানৰ চেণ্টাৰ বুলি ক'ব পাৰি এইডোখ পিপল তল বুলি কয় দেখিছে পিপল এজোপা আছে আগত এইটো হ'ল দুলিয়াজানৰ ইণ্ডাষ্ট্ৰিয়েল এৰিয়া মানে অইল ইণ্ডিয়াৰ যিখিনি মেইন অফিচখিনি আছে ইয়াৰ এই বাউণ্ডেৰীটোৰ ভিতৰতে আছে আপোনাৰ ইয়াৰ মেইন গেটখনো আপোনালোকক দেখাম এইডোখৰ পিপল তল বুলি কয় দুলিয়াজানৰ এইটো চাইডলৈ আপোনাৰ দুলিয়াজানৰ গোটেই দুলিয়াজানখন এইফালে আছে বুলি ক'ব পাৰি আপোনাৰ ৰেড লাইটত অকণমান দেৰি ৰখিম এইফালে আপোনাৰ অইল ইণ্ডিয়া অফিচখিনি আছে আৰু ৰেচিডেঞ্চ আছে বাকী গোটেই মাৰ্কেট চাৰ্কেটখিনি এইটো এৰিয়া হয় আপুনি যাব পাৰে আৰু চিধা গ'লে আমি ওলাই যাম ডিগবৈ নাহৰকটীয়া নামৰূপ আমি সেইটো চাইডে চিধা চিধি ওলাই যাম এতিয়া আপোনালোকক আমি চিধা চিধা লৈ যাওঁ চিধা লৈ গৈ এটা ৰাউণ্ড মাৰি আহি ভিডিঅ'টো এণ্ডিং কৰিম দেখি পাইছে অইল ইণ্ডিয়াৰ এখন ইণ্ডাষ্ট্ৰিয়েল গেট বুলি কয় এইটো হ'ল আপোনাৰ শ্বহীদ বেদী আছুৰ শ্বহীদ বেদী বুলি কয় এখন ইণ্ডাষ্ট্ৰিয়েল গেট অইল ইণ্ডিয়া মেইন অফিচখিনি ইয়াতে আছে ভিতৰত দুলিয়াজান পুলিচ ষ্টেচন এইটো দুলিয়াজানৰ সবতকৈ পুৰণি পেট্ৰল ডিপু যেতিয়াৰ পৰা দুলিয়াজান আছে তেতিয়াৰ পৰাই এই পেট্ৰল ডিপুটো আমি দেখি আহিছোঁ সৰু পৰাই বি এন সিং পেট্ৰল ডিপু বুলি কয় বাকী এইটো ৰাস্তাত আপোনাৰ বৰ বিশেষ দেখাব লগা নাই চিধা গ'লে আপুনি 16 নম্বৰ তিনিআলি পাব তাৰপিছত আপুনি টিপলিং তিনিআলি পাব টিপলিং তিনিআলিৰ পৰা আপুনি ৰাইট ল'লে আপুনি পাই যাব নাহৰকটীয়া নামৰূপ ডিব্ৰুগড় ওলাব পাৰে সেইটো ৰাস্তাই আৰু লেফ্টত গ'লে আপুনি ওলাব আপুনি ভাদৈ পাচলি হৈ আপুনি নগাজান হৈ আপুনি ডিগবৈ ওলাই যাব সেইটো ৰাস্তা ডিগবৈ মাৰ্কেটা ওলাই যাব এতিয়া আমি ইয়াৰ পৰা ইউটাৰ্ণ এটা ল'ম এইখন এখন মাৰ্কেট ইয়াত কিছু ভাল ভাল দোকান আছে আমি অকণমান আগৰ পৰা ইউটাৰ্ণ এটা লৈ দিম আৰু এটা বিশেষ জেগা এটা আছে এইটো দেখাই লওঁ আপোনালোকক এইটো দেখিছে নহয় যিমান এইটো এটা আমাৰ অসম ছাত্ৰ সন্থাৰ এটা বহুত ধুনীয়া অপেনিং হ'লনে নাই এইটো নাজানো কিন্তু ইয়াত যথেষ্ট ফেচিলিটি আমাৰ ষ্টুডেণ্ট ইউনিয়নৰ ল'ৰাখিনিক প্ৰভাইড কৰিছে এইডোখৰ ইউটাৰ্ণ লৈছোঁ আৰু দুলিয়াজানৰ মেইন টাউন এৰিয়াখিনি আপোনালোকক দেখাওঁ ঘূৰি আহি আকৌ আমি পিপল তল পালোঁহে আকৌ ৰেড লাইটত ফচিলোঁ গ্ৰীণ লাইট দিলে আমি এতিয়া ৰাইট হেণ্ডত ল'ম ৰাইট হেণ্ড ল'লে
অয়েলৰ অফিচ আমি হু সাইডে রাইট হ্যান্ডত আছে অয়েলৰ একাউন্টসৰ অফিচ একাউন্টস জেনারেল আর সি অফিস এখানে গোটেখিনি আছে আর এডোখর দেখবলে বড় ধুনিয়া লাগে আমার জায়গাটুক চৰাই চৰাই আওয়াজ দিয়ে ধুনিয়াকে চৰাই চিৰণিখিনি আমি দেখা শুনা পাওঁ বহুত ধুনিয়া লাগে মনটো কিবা ভাল ভাল লগা নিচিনা লাগে ইয়াত আহিলে চৰাইবিলাক আহি ইয়াত ৰাতি বাস লয় সেই গছবিলাকত আমাৰ দুৰ্গাখন যথেষ্ট ধুনীয়া গছ গছনি যথেষ্ট আছে অইল ইণ্ডিয়াই নিজৰ জেগাটুকুৰা বহুত ধুনীয়া কৰি ৰাখিছে চফা চিকুণ কৰি ৰাখে এইটো আমাৰ ক্লক টাৱাৰ ক্লক টাৱাৰৰ পৰা এইফালে এইটো এটা ফায়াৰ ব্ৰিগেড অইলৰ ফায়াৰ ষ্টেচন আৰু এইটো চাইডলৈ অইলৰ অফিচ আছে আৰু বাকী কলনি আছে এইফালে আমাৰ দুলীয়াজানৰ চেণ্ট্ৰেল নামঘৰলৈ যায় দুলীয়াজানৰ মেইন মাৰ্কেট বুলি ক'বলৈ গ'লে এখন আছে সেইখন অইল ইণ্ডিয়াই নিজেই বনাই দিয়া এইখন হ'ল আপোনাৰ অইল মাৰ্কেট বুলি কয় দোকানবিলাক অইল ইণ্ডিয়াৰে হয় বাকী যিমানখিনি ব্যৱসায়ীয়ে অইল ইণ্ডিয়াৰ পৰা লীজত লৈ ইয়াত বেপাৰ কৰি অইল ইণ্ডিয়াৰ যিমানখিনি মানুহ আছে আৰু ওচৰে চুবুৰীয়া যিমানখিনি লোকেল পপুলেশ্যন আছে সেইখিনি কাৰণে যোগান ধৰে বস্তুবিলাকৰ ইয়াত চব বস্তুৱে পোৱা যায় মাছ মাংস লৈ কিনি কাপোৰ কানি কিতাপ চব পোৱা যায় এইখন আমাৰ অইল মাৰ্কেট বুলি কয় ইয়াত 88খন দোকান আছে তাৰ ভিতৰত এখন দোকান আমাৰো আছে আমাৰ এখন স্পৰ্টছৰ দোকান আছে ইয়াত স্পৰ্টছৰ হোলচেল হয় আমি আমাৰ দোকান সেই ফ্ৰণ্ট চাইডলৈ আছে শাক পাচলিৰ পৰা লৈ কিনি মাছ মাংস বেকাৰী ইত্যাদি চব বস্তুৱে ইয়াত আপুনি পাব আমি এতিয়া ওলাই গৈছোঁ অইল মাৰ্কেটৰ পৰা অইল মাৰ্কেটৰ পৰা ওলাই আপোনালোকক কলনি এৰিয়াটো অলপ দেখাওঁ এইটো আছিলে আমাৰ পুৰণা বাছ ষ্টেণ্ড এতিয়া বাছ ষ্টেণ্ডটো আপোনাৰ আগলৈ লৈ গ'ল শুকুতা চাৰিআলি বোলা জেগাটুকুৰা সেইটোকে আপোনালোকক দেখাম এখন দুলীয়াজানৰ ফেঞ্চি বজাৰ বুলি কয় আৰু আমি আমাৰ লোকেল ভাষাত আমি ফাঁচি বজাৰ বুলি কওঁ ইয়াতো কিছু সংখ্যক দোকান আছে গধূলি হৈছে আৰু ভিডিঅ'টো বনোৱা অলপ পলম হ'ল দুলীয়াজানৰ ষ্টেট বেংক অফ ইণ্ডিয়া ষ্টেট বেংক অফ ইণ্ডিয়া ফ্ৰণ্টতে আপোনাৰ এখন পূজা মণ্ডপ বুলি কয় ইয়াতে আমাৰ নেপালী যিমানখিনি সমুদায় আছে তেওঁলোকে ইয়াত দুৰ্গা পূজা ইয়াতে পাতে সেইবিলাক দেখিছে হোঁৱে বাঁৱে আমাৰ এইখিনি চব কলনি এৰিয়া হয় টাইপ ৱাইজ আছে ছেটেলমেণ্ট এ টাইপ বি টাইপ চি টাইপ আৰু এক্সিকিউটিভৰ বেলেগ বেলেগ ৰেংকিঙৰ বেলেগ বেলেগ কোৱাৰ্টাৰ আছে ফাঁচি বজাৰৰ পৰা আহি ষ্টেট বেংক পালোঁ ষ্টেট বেংকৰ পিছত এইটো আমাৰ বিহুতলী ইয়াতো এখন এক্সপ' লাগি আছে দুলীয়াজান বুক এণ্ড ট্ৰেড ফেয়াৰ ইয়াতে বিহু আমাৰ যিমানখিনি বিহু প্ৰগ্ৰাম আছে সেইখিনি ইয়াতে পতা যায় আৰু খালীটো নাথাকে যিকোনো প্ৰগ্ৰাম ইয়াতে পাতিব পাৰে ইয়াৰ কমিটি মেম্বাৰখিনিৰ লগত পাতিলে গোটেইখিনি বস্তু এৰেঞ্জমেণ্ট কৰি দিয়ে তেওঁলোকে বিহুতলী পাৰ হৈ আমি আহি এইডোখৰ এৰিয়া পাইছোঁ এইডোখৰ এৰিয়া আপোনাৰ আমাৰ অ'ল্ড প'ষ্ট অফিচ বুলি কয় ইয়াত প'ষ্ট অফিচটো আমাৰ এইটো ছাইডে প'ষ্ট অফিচ আছিলে আগতে এতিয়া এইটো গাড়ী থোৱাৰ কাৰণে পাৰ্কিং এৰিয়া বনালে এইখন দুলীয়াজান ডি পি এছ স্কুল ডি পি এছ স্কুলৰ এৰিয়াটো যথেষ্ট ডাঙৰ ইয়াত বহুসংখ্যক ল'ৰা ছোৱালী পঢ়ে আৰু এডুকেশ্যন ছিষ্টেমটো ইয়াৰ বহুত ভাল বুলি কয় দিল্লী পাব্লিক স্কুল দিল্লী পাব্লিক স্কুলৰ একেবাৰে ওচৰতে লাগি আছে দুলীয়াজান পাব্লিক বাছ ষ্টেণ্ড
পাবলিক বাসটো ফালে আমি হুমায় উলাই যাব পৰা ৰাস্তা আছে উলাই যাও ইয়াত ইয়াৰ আপুনি নাইট সুপার পাব লোকেল ম্যাজিক পাব আৰু লোকেল ট্ৰেভেলার ব্লক পাব দুলিয়াজন পৰা বাহিৰৰ জেগালে যাবলে ইয়াত আমাৰ দুলিয়াজনত ট্যাক্সিও পোৱা যায় ট্যাক্সি হিচাপত মানে এম্বেসেডৰ বহুত পুৰণি পুৰণি এম্বেসেডৰ আমাৰ তিনিচুকীয়ালে চলে 80 টকা 70 টকা 80 টকা ভাড়াত আমি এতিয়া বাছষ্টেণ্ড পৰা ওলাই দিলোঁ বাছষ্টেণ্ড ওলাই আমি এইটো পালোঁহে আমি হুকুটা চাৰিআলি এই হুকুটা চাৰিআলি আপুনি ৰাইট হেণ্ড গ'লে আপুনি আকৌ নাহৰকটীয়া ওলাব পাৰে নাহৰকটীয়া ডিগবৈ ওলাব পাৰে এইফালে গ'লে আপুনি তিনিচুকীয়া যাব পাৰে এইটো ৰাস্তাত চিধা গ'লে আপুনি আকৌ ডিগবৈ ওলাব পাৰিব এটা ৰাস্তা হৈ কিনে হুকুটা চাৰিআলি পাৰ হৈ আপোনালোকক চেণ্ট্ৰেল স্কুল আৰু অইলৰ এটা অফিচ আছে সেইটো দেখাই আনো তাৰপিছত ডাইৰেক্ট আমি অইল কলনীৰ ভিতৰলৈ যামগৈ মোৰ নিজা ঘৰ আপোনাৰ চেণ্ট্ৰেল স্কুলৰ ওচৰতে আৰু মই ইয়াত দুলিয়াজনতে ব্যৱসায় কৰি জীৱন যাপন কৰি আছোঁ মোৰ এতিয়া নতুনকৈ আমি এটা প্ৰচেষ্টা ল'লোঁ যে এই জেগাটুকুৰাত আপোনাৰ কোনো বেকাৰী নাছিলে সেইকাৰণে এখন বেকাৰী ছেট আপ কৰিলোঁ যিখনৰ নাম মহাৰাজ চুইটছ এণ্ড বেকাৰী এইখন আগত দেখিছে মহাৰাজ চুইটছ এণ্ড বেকাৰী মহাৰাজ চুইটছ এণ্ড বেকাৰী আছে ৰাইট হেণ্ডত লেফ্ট হেণ্ডত আছে দত্ত মেডিচিন ষ্ট'ৰ এইটো আমাৰ প্ৰচেষ্টা মোৰ চবকে প্ৰথম খোলা দোকান এতিয়া আমি ৰাইট হেণ্ড লৈছোঁ ৰাইট হেণ্ড লৈ আমি এতিয়া আপোনালোকক চেণ্ট্ৰেল স্কুল দেখাই আনিম দুলিয়াজনৰ আটাইতকৈ পুৰণি স্কুল এতিয়া আমি ৰাইট হেণ্ড ল'ম ৰাইট হেণ্ড ল'লে আপোনালোকক আমি পাম অইল হস্পিটেল দুলিয়াজান অইল হাই ছেকেণ্ডেৰী নেহৰ ফিল্ড আহক গৈ থাকোঁ গধূলি হৈ গৈছে ভিডিঅ'বিলাক ইমান ক্লিয়াৰ নাহিব পাৰে ক্ষমা কৰিব সমুকে আপোনালোকক দুলিয়াজানখন দেখাবলৈ চেষ্টা কৰিছোঁ যাতে কোনোবা বাহিৰৰ পৰা অহা মানুহে অসুবিধাৰ সন্মুখীন নকৰে আপোনাৰ ৰাইট হেণ্ডত আপুনি অইল হস্পিটেল পাব ফ্ৰণ্টত আপুনি এখন নেহৰু ফিল্ড আৰু এইফালে আপোনাৰ অইল হাই ছেকেণ্ডেৰী স্কুল চিধা গ'লে আমি অইলৰ গেষ্ট হাউচ আৰু অইলৰ অফিচাৰবিলাকৰ যিটো ক্লাব আছে জালুনী ক্লাব বুলি কয় সেই ক্লাবটো দেখা পাব এইখন অইলৰ গল্ফ ফিল্ড হয় যথেষ্ট ডাঙৰ এইখন আপোনাৰ তিনিচুকীয়া যোৱা ৰাস্তাটোলৈকে আপুনি পাব এৰিয়াটো বহুত ডাঙৰ এইফালে আপোনাৰ জালনী ক্লাব আছে আমাৰ জেগাবিলাক যথেষ্ট ধুনীয়া দিনৰ ভাগত দেখাবলৈ পিছত চেষ্টা কৰিম কেতিয়াবা কোনোবা আন এটা ভিডিঅ'ত এইবিলাক অফিচাৰৰ কোৱাৰ্টাৰ হয় এটা এটা ঘৰ বাংলো নিচিনা হয় আপোনাৰ এজন এজন মানুহ থাকে তেওঁলোকৰ লগত বহুসংখ্যক মানুহ আহে দুলিয়াজানলৈ যিহেতু অইল ইণ্ডিয়া এটা এনেকুৱা এটা কোম্পানী য'ত এতিয়া বহুত বস্তু আপোনাৰ কণ্ট্ৰেক্টত গুচি গৈছে আৰু বাহিৰা মানুহ বহুত আহিছে এইটো আপোনাৰ হ'ল জালনী গেষ্ট হাউচ হয় আপোনাৰ দুলিয়া ইয়াত দুলিয়াজনলৈ অহা যিমানখিনি অতিথি অইল ইণ্ডিয়াৰ সেইখিনি ইয়াতে ৰখা হয় বৰ ধুনীয়াকৈ ইয়াত দিয়ে ছেটআপটো ইয়াৰ পৰা আজি টাৰ্ণিং লৈছোঁ আমি আমাৰ দুলিয়াজানৰ হেলিপেড দুলিয়াজানৰ দুখন হেলিকপ্টাৰ আছিলে
যিখিনি অতিথি আহে অইল ইণ্ডিয়াৰ অফিচাৰবিলাক তেওঁলোকে গুৱাহাটীত নামে আৰু আহি কিনি ইয়ালৈ হেলিকপ্টাৰত আহে। এতিয়া শুনাত হেলিকপ্টাৰকেইখন বেয়া হৈছে আৰু এতিয়া এইডোখৰ জেগা আপোনাৰ য়োগা ৱাকিং কৰিবলৈ মানুহে ইউজ কৰে। সন্মুখত দেখা পাইছে এইখিনি গোটেই এৰিয়াটো অফিচাৰবিলাক যিমানখিনি ইঞ্জিনিয়াৰ আছে আৰু মেনেজাৰ্ছ আছে তেওঁলোকৰ এৰিয়া হয়, এইখিনি কলনি তেওঁলোকৰ হয়। ধুনীয়া ধুনীয়া ডাঙৰ ডাঙৰ আহল বহল কোৱাটাৰ হয়। তেওঁলোকক অইল ইণ্ডিয়াই যেতিয়ালৈকে কৰ্মৰত থাকে দুলীয়াজানত তেতিয়ালৈকে প্ৰভাইড দিয়ে। এতিয়া আপোনালোকক দেখাম আসাম পাব্লিক স্কুল, দুলীয়াজানৰ আৰু এখন ভাল স্কুল ইয়াতে আছে। এইফালে আছে আপোনাৰ আসাম পাব্লিক স্কুল। এই গোটেই বেক চাইডৰ এৰিয়াটো আপোনাৰ থাপা বস্তি বুলি কয়। ভিডিঅ'টো ষ্টাৰ্টিং কৰোঁতে আপোনালোকৰ ষ্টেচনৰ পৰা আহি যিটো আমি লেফ্ট হেণ্ডৰ ৰাস্তাটো দেখাইছিলোঁ, এইটো এটা চি আৰ পি এফ কেম্প হৈ আমি আকৌ ভৱানী গগৈ মাৰ্কেটত ওলালোহে। এতিয়া এইটো ছাইডৰ পৰা আপোনাৰ ৰাইট ছাইড গ'লে আমি দুলীয়াজান পাৰ হৈ আমি ষ্টেচন পাৰ হৈ আমি দুলীয়াজান আউট হৈ যাম আৰু চিধা গ'লে আমি আকৌ দুলীয়াজানৰ ভিতৰতে সোমাম। ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ। ভিডিঅ'বিলাক চাব, ইনফৰ্মেটিভ হয় আৰু যিমান পাৰোঁ আপোনালোকক জেগাবিলাকৰ জিঅ'গ্ৰাফিকেল হওক আৰু যিমানখিনি বস্তু হয় আগুৱাই থৈছোঁ। ভাল পালে লাইক দিব, শ্বেয়াৰ দিব, ছাবস্ক্ৰাইব কৰিব আৰু ছাপোৰ্ট কৰিব। সময় নাই ভিডিঅ' বনাবলৈ, কিন্তু ভিডিঅ' বনোৱাত চখ, সেইকাৰণে বনাওঁ মাজে সময়ে পালে। মনটো ভাল লাগে নিজৰ জেগা ওচৰে পাঁজৰে জেগাবিলাক আপোনালোকক দেখাই যথেষ্ট আনন্দ পাওঁ। তেতিয়াহ'লে ভিডিঅ'টো সমাপ্ত কৰিছোঁ। চিনেমেটিকখিনি চাব দুলীয়াজানৰ। এতিয়া নাইট ভিউটো আপোনালোকে ইয়াত দেখি পাব।